আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ আই অ' চি এল ডিগবৈ জি এন এন নাৰ্ছিং এণ্ট্ৰেন্স এক্সাম যিহেতু যিহেতু আপোনালোকৰ কালি এক অনুষ্ঠিত হৈ গ'ল তো আপোনালোকৰ বহুতে কমেণ্ট ছেকশ্যনত কুৱেশ্যনসমূহ দিছিলে তাৰ বাবে থেংকছ সকলোকে জনাইছোঁ মেম'ৰি বেছ এনচাৰ কিসমূহ আমি ডিছকাশ্যন কৰিবলৈ আগবাঢ়িছোঁ তো আপোনালোকৰ কিমান শুদ্ধনু হ'ল সেইবোৰ সকলোবোৰ চাই ল'ব তো আপোনালোকে সঠিক যোন ধৰণে আপোনালোক পেপাৰত পাইছিলে তাৰ একজেক্ট পেটাৰ্ণটো নাপাব পাৰে বা আপোনালোকৰ যোনটো কুৱেশ্যন যেনেধৰণে সুধিব সুধিছিলে ত' একজেক্ট আপোনালোকে নাপাব পাৰে ত' ৰিলেটেড আপোনালোকৰ যোনটো আহিছিলে সেইটো আমি চমুকৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ত' চাব স্কিপ নকৰি কেইটা শুদ্ধনো হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব হোৱাৰ ইজ ডি জু কৌ ভেলী চিটুৱেটেড ত' এইটো আপোনালোকৰ ৰাডেঞ্চ মণিপুৰত অৱস্থিত ডুজুকো ভেলী চিটুৱেটেড মণিপুৰ ত' নেক্সটটো দিয়া আছে হোৱাট ইজ দি নৰ্থ ইনপুট ডিভাইচ অফ কম্পিউটাৰ এইটো নৰ্থ ইনপুট ডিভাইচ অফ কম্পিউটাৰ হ'ব আপোনালোকৰ মনিটৰ ত' নেক্সট কুৱেশ্যন দিয়া আছে হু কেৰি ব্লাড ফ্ৰম দি ফৰ দি হাৰ্ট ইয়াতে হাৰ্ট হ'ব লাগিছিলে হিট হ'ল হাৰ্ট হ'ব লাগিছিলে হাৰ্ট ডি হ'ব লাগিছিলে হাৰ্ট এইটো হ'ব হু কেৰি ব্লাড ফ্ৰম দি হাৰ্ট এইটো আপোনালোকৰ ৰাইট এন্সৰ আৰ্টেৰিছ আৰ্টেৰিছসমূহে ব্লাড কেৰি কৰে হাৰ্টলৈ ত' নেক্সট কুৱেশ্যন দিয়া আছে ডিউৰিং ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হুইচ কেৰেক্টাৰছ গ'চ পেৰেণ্টছ ফ্ৰম চিলড্ৰেনছ ইয়াতে আপোনালোকৰ কেইটামান আপোনালোকৰ অপশ্যনত কি কি আহিছিলে মই সঠিককৈ গম নাপাওঁ তো আপোনালোকৰ এইকেইটা যদি আছিলে ইয়াৰে ভিতৰত আপোনালোকৰ এটা যদি আহিছিলে তো আপোনালোকৰ এইকেইটা ৰাইট এন্সৰ হৈ যাব হ'লে ক্ৰম'জম যদি আহিছিলে ক্ৰমজমটোত ক্লিক কৰিলে আপোনালোকৰ ৰাইট এন্সৰ আৰু ভেৰিয়েচন নাইবা আপোনাৰ বিহেভিয়াৰেল যদি আহিছিলে ত' আপোনালোকে এইটোত যদি ক্লিক কৰিছে তেন্তে আপোনালোকৰ নিশ্চয় ৰাইট হ'ব ত' নেক্সট কুৱেশ্যন চাব নেক্সটত দি আছে হু ইজ কল দি টাইগাৰ অফ মাইচুৰ চৰি এটা আপোনালোকৰ টাইগাৰ অফ মাইচুৰ বুলি কাক কোৱা হয় টিপু চুলতান মনত ৰাখিব টিপু চুলতানক টাইগাৰ অফ মাইচুৰ বুলি কোৱা হয় ত' নেক্সট কুৱেশ্যন দি আছে হু ইজ ডিজিজ কচ বাই ভিটামিন চি ভিটামিন চিৰ অভাৱত কি ডিজিজ হ'ব পাৰে বুলি কৈছে তো আপোনালোকৰ এইটো আপোনালোকক কুৱেশ্যন কৰোৱা হৈছিলে স্কাৰভি নিশ্চয় ৰাইট এনচাৰ হৈ যাব স্কাৰভি ভিটামিন চিৰ অভাৱত স্কাৰি হ'ব পাৰে ত' নেক্সট কুৱেশ্যনটো চাব হোৱাট ইজ দি লেণ্ডাৰ নেম অফ চন্দ্ৰায়ন টু চন্দ্ৰায়ন টুৰ লেণ্ডাৰখনৰ নাম কি আছিলে সেইটো আপোনালোকৰ বিক্ৰম যদি বিক্ৰম অপশ্যন আছিলে বিক্ৰম যদি দিছে তেন্তে নিশ্চয় ৰাইট হৈ যাব নেক্সট কুৱেশ্যন ইন হুইচ লেয়াৰ অফ দি এটমছফিয়াৰ ইজ অজন লেয়াৰ প্ৰেজেণ্ট কোনটো এটমস্পিয়েয়াৰত অজন লেয়াৰটো অৱস্থিত বুলি কৈছে সেইটো আপোনালোকৰ ষ্টেট' স্পিয়েয়াৰ মনত ৰাখিব ষ্টেট' স্পিয়েৰ অজন লেয়াৰ প্ৰেজেণ্ট নেক্সট কুৱেশ্যন চাব নেক্সট আছে হু গেট ভাৰত ৰত্ন এৱাৰ্ড টু থাউজেণ্ড নাইণ্টিন ত' দুহেজাৰ ঊনৈছ বৰ্ষত আপোনালোকৰ তিনিজন ব্যক্তিয়ে পাইছিলে গোটেইকেইজনকে দি দিছোঁ আপোনালোকক কোনটো অপশ্যনত দি আহিছিলে তো আপোনালোকে নিশ্চয় গম পাইছে ভূপেন হাজৰিকা প্ৰণৱ মুখাৰ্জী এণ্ড নানাজী দেশমুখ এইটো আগৰ পাৰ্ট ওৱানৰ আপোনালোকৰ এনচাৰকেইটো মই ডিছকাছ কৰিছোঁ আকৌ এবাৰ কৰি দিছোঁ এই তিনিজনে পাইছিলে তো অপশ্যনত আপোনালোকে কোনজন আহিছিলে নিশ্চয় গম পাইছে সেইজনে আপোনালোকৰ ৰাইট এনচাৰ হৈ যাব যদি ইয়াতকৈ বেলেগ অপশ্যন দিলে তেন্তে আপোনালোকৰ ভুল হৈ যাব নেক্সটটো চাব হু ৱাজ বিল্ড নিৰমহল নিৰমহল আপোনালোকে কোনে নিৰ্মাণ কৰিছিলে বুলি কৈছে তো আপোনালোকৰ এইটো নিৰ্মহলটো আছে আপোনালোকৰ নিৰ্মহল বিল্ড কৰিছিলে বা নিৰ্মাণ কৰিছিলে কিং বীৰ বিক্ৰম কিশোৰ মাণিক্য বাহাদুৰ এইটো মনত ৰাখিব আপোনালোকৰ বহুত দীঘল নাম নিৰ্মল নিৰ্মল নিৰ্মাণ কৰিছিলে নিৰ্মহল নিৰ্মাণ কৰিছিলে কিং বীৰ বিক্ৰম কিশোৰ মাণিক্য বাহাদুৰ এইটো ত্ৰিপুৰাত অৱস্থিত নেক্সট এতিয়া আছে হোৱাট ইজ দি ফুল ফৰ্ম ৰেম ৰেমৰ ফুল ফৰ্মটো সুধিছে তো আপোনালোকৰ যদি অপশ্যনত দেখা পাইছে ৰেণ্ডম এক্সেছ মেমৰি তো এইটো ৰাইট এনচাৰ হৈ যাব ৰেণ্ডম এক্সেছ মেমৰি নেক্সট কুৱেশ্যন দি আছে হেণ্ডৱাছ ষ্টেপ হেণ্ডৱাছ ষ্টেপ আপোনালোকৰ ইয়াতে বহুতো মই লিখি দিছোঁ কোনকেইটা আপোনালোকৰ নিজে চাই ল'ব ছিৰিয়েলি ৰিনছ এণ্ড ইউজ পাম টু পাম ফিংগাৰ ইণ্টাৰলিক বেক টু হেণ্ডছ বেচ অফ থিংগাৰ নেইলছ ৰিষ্ট এইকেইটা যদি আপোনালোকৰ চিৰিয়েলি আপোনালোকে এইকেইটা বনাইছে তেন্তে আপোনালোকৰ হেণ্ডৱাছৰ ষ্টেপ হয় ত' নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন দিয়া আছে হুইচ য়েৰ শংকৰদেৱ আৰু বৰ্ণ শংকৰদেৱ শংকৰদেৱৰ জন্ম কিমান চনত হৈছিলে বুলি কৈছে তো আপোনালোকৰ যদি অপশ্যনত দিয়া আছে চৈধ্যশ ঊনপঞ্চাছ চনত তেন্তে এইটো আপোনালোকৰ এৰেঞ্জৰ হৈ যাব বাইছ ছেপ্টেম্বৰৰ চৈধ্যশ ঊনপঞ্চাছ চনত বৰদোৱা বৰ্তমান নগাঁৱত অৱস্থিত তেখেতৰ জন্ম হৈছিলে চৈধ্যশ ঊনপঞ্চাছ চনত নেক্সট কুৱেশ্যন দি আছে খাচী লেংগুৱেজ ইন হুইচ ষ্টেট এতিয়া আপোনালোকৰ খাচী লেংগুৱেজটো মেঘালয়ত মেঘালয় হয় মেঘালয় ষ্টেটৰ হয় নেক্সট কুৱেশ্যন সত্ৰীয়া ডেন্স হুইচ ষ্টেট সত্ৰিয় সত্ৰীয় ডেন্সটো আপোনালোকৰ ৰাইঞ্চ হ'ব অসম নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ ওৱান টি স্পুণ্ড ইন এম এল ত' এচামুচ চাহৰ স্পুঞ্চৰ এম এলত কিমান হ'ব বুলি কৈছে তো আপোনালোকৰ সঠিককৈ ৰাইটটো হ'ব আপোনালোকৰ ফ'ৰ পইণ্ট নাইন টু নাইন হ'ব আৰু যদিহে আপোনালোকৰ অপশ্যনত দিয়া আছে ফাইভ এম এল টু সেইটো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব এই দুটাৰ ভিতৰত যদি কোনোবা এটা আছিলে তেন্তে এইটোৱে ৰাইট এনচাৰ হ'ব নেক্সটটো চাব নেক্সটত দিয়া আছে হুইচ অফ দি পাৰ্ট কম্পিউটাৰ অৱ পাৰমানেণ্ট মেমৰি কম্পিউটাৰৰ পাৰ্মানেণ্ট মেমৰি কোনটো বুলি কৈছে ত' ৰম ৰিড অনলি মেমৰিটো হ'ব কম্পিউটাৰৰ পাৰমানেণ্ট মেমৰি নেক্সট কুৱেশ্যনটি আছে হু ইজ ইডুকেশ্যন মিনিষ্টাৰ অফ আছাম এডুকেশ্যন মিনিষ্টাৰ অসমৰ বৰ্তমান এডুকেশ্যন মিনিষ্টাৰ বুলি কৈছে ত' ডক্টৰ ৰণোজ পেগু হ'ব নেক্সট কুৱেশ্যন হু ইজ হেল্থ মিনিষ্টাৰ অফ আছাম হেল্থ মিনিষ্টাৰ বৰ্তমান আপোনালোকৰ নিশ্চয় কালি ডিচকাছ কৰিছোঁ পাৰ্ট ওৱানত চাই ল'ব যদিহে নাই চোৱা পাৰ্ট ওৱানৰ কেইটামান কুৱেশ্যন ডিচকাছ কৰিছিলোঁ কেশৱ মহন্ত হেল্থ মিনিষ্টাৰ অফ আছাম কেশৱ মহন্ত হয় নেক্সট কুৱেশ্যন দিয়া আছে হেভি ৰেইনফল ইন ইণ্ডিয়া হেভি ৰেইনফল ক'ত হয় বুলি কৈছে ইণ্ডিয়াৰ মুম্বাইত হয় এইটো আপোনালোকৰ অপশ্যনত দেখা পাইছিলে যদি ৰাইডনচোৱা হ'ব নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনত দিয়া আছে লাডাখ কেপিটেল লাডাখৰ কেপিটেল কি বুলি কৈছিলে লাডাখৰ কেপিটেল আপোনালোকৰ লে হ'ব লাডাখৰ কেপিটেল নেক্সট কুৱেশ্যন হুইচ ষ্টেট চেলিব্ৰেটেড দি কাতি বিহু ফেষ্টিভেল কাতি বিহু কোনখন ষ্টেটত পালন কৰা হয় সেইটো নিশ্চয় আপোনালোকে জানে অসমত পালন কৰা হয় নেক্সট কুৱেশ্যন হুইচ ষ্টেট দি নেম ইউজ গাঁওবুঢ়া কোনখন ৰাজ্যত গাঁওবুঢ়া নামটো ব্যৱহাৰ হয় বুলি কৈছে সেইটো আপোনালোকে নিশ্চয় জানে অসমত নেক্সট কুৱেশ্যন হোৱাট ইজ দি নৰ্মেল হাৰ্ট বিট অফ হিউমেন নৰ্মেল হাৰ্ট বিটটো আপোনালোকৰ হিউমেনত হিউমেনৰ কিমান বুলি কৈছে ত' ছিক্সটি টু হাণ্ড্ৰেড পাৰ মিনিট সেইটো আপোনালোকে মনত ৰখা উচিত নৰ্মেল হাৰ্ট বিট ছিক্সটি পৰা হাণ্ড্ৰেড পাৰমিটত হয় বুলি কৈছে নেক্সট কুৱেশ্যন নেক্সটত দিয়া আছে হোৱাট এমাউণ্ট অফ ৱাটাৰ ইন হিউমেন বডি মানুহৰ দেহত পানীৰ পৰিমাণটো কিমান আছিলে বুলি কিমান শতাংশ আছে বুলি কৈছে তো আপোনালোকৰ আপ টু ছিক্সটি পাৰ্চেণ্ট হ'ব ষাঠি পাৰ্চেণ্ট হ'ব আপ টু ষাঠি পাৰ্চেণ্ট হিউমেন বডীত পানীৰ শতাংশ নেক্সট কুৱেশ্যন আছাম মেডিকেল কলেজ ফৰ্মলি নেছ আছাম মেডিকেল কলেজ ফৰ্মলী নেজ কি নামে জনা যায় ভেৰী হোৱাইট মেডিকেল স্কুল এইটো মনত ৰাখিব আপোনালোকৰ কম্পিটিটিভ এক্সামসমূহত আহি থাকে বেৰী হোৱাইট মেডিকেল স্কুল আৰু পটেটো এণ্ড জিনজাৰ আৰ মডিফাইড এইটো আহিছিলে চাগে আপোনালোকৰ নিশ্চয় ইষ্টেমৰ পৰা হয় মডিফাই ষ্টেম এইটো মনত ৰাখিব ইষ্টেমৰ পৰা মাজুলী আইলেণ্ড ইন হুইচ ৰিভাৰ এইটো নিশ্চয় সকলোৱে জানে এইটো মই কুৱেশ্যনত কৰাইছিলোঁ মাজুলী আইলেণ্ড ইন হুইচ ৰিভাৰ এইটো নিশ্চয় জানে ব্ৰহ্মপুত্ৰ ৰিভাৰত অৱস্থিত আপোনালোকৰ স্ক'ৰ কিমান হ'ল নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব মই ভালেকেইটা কুৱেশ্যন ডিচকাছ কৰি আছোঁ ত' আৰু নেক্সট আছে নেক্সটত দিয়া আছে হোৱাট ইজ দি লেন্থ অফ ধলাশদীয়া ব্ৰীজ ধলাশদিয়া ব্ৰীজখনৰ দৈৰ্ঘ্য কিমান বুলি কৈছে সেইটো নিশ্চয় আপোনালোকৰ অপশ্যনত দেখা পাইছিলে চাগৈ ন ন দশমিক পোন্ধৰ কিলোমিটাৰ বা ন হাজাৰ পাঁচশ মিটাৰ যদিও আহিছিলে তেন্তে আপোনালোকৰ এইটো ৰাইট এনচাৰ হৈ যাব যদি কিলোমিটাৰ নাহে মিটাৰত যদি আহিছিলে তো এইটো ৰাইট এনচৰ হ'ব ন দশমিক পোন্ধৰ কিলোমিটাৰ হ'ব ৰাইট এনচাৰ নেক্সটত দিয়া আছে হাউ মেনী ব্ৰীজেছ আৰ ডেয়াৰ ইন ব্ৰহ্মপুত্ৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত কিমানখন ব্ৰীজ আছে বুলি কৈছে তো আপোনালোকে নিশ্চয় গম পায় ছখন ব্ৰীজ আছে ছখনৰ নাম কি কি আপোনালোকে জনা উচিত জানি লওক এতিয়াই আপোনালোকৰ ছখনৰ নাম হৈছে ঢলাচদিয়া আৰু বগীবিল ব্ৰীজ চৰাইঘাট ব্ৰীজ আৰু কলিয়াভোমোৰা সেতু আৰু নাৰায় নৰনাৰায়ণ সেতু আৰু এতিয়া নতুনকৈ বনাইছে নিউ চৰাইঘাট ব্ৰীজ সেইটো মনত ৰাখিব ছখন আৰু নেক্সট কুৱেশ্যন দি আছে হাউ মেনী অইল ৰেফাইনেৰিছ আৰ দেয়াৰ ইন আছাম অসমত অইল ৰেফাইনেৰি কিমান আছে বুলি কৈছে ত' এইটো আপোনালোকৰ চাৰিখন আছে আৰু নেক্সট দি আছে হু ইজ কল্ড ঢিংক এক্স এক্সপ্ৰেছ ঢিংক এক্সপ্ৰেছ বুলি কাক কোৱা হয় সেইটো আপোনালোকৰ হিমা দাসক কোৱা হয় নেক্সট দি আছে উইল লভলীনা গেট এ মেডেল লভলীনা বৰগোহাঁই কি মেডেল লাভ কৰিছিলে সেইটো সুধিছে আপোনালোকৰ ৰাইট এন্সাৰ হ'ব ব্ৰঞ্জ ব্ৰঞ্জ পদক পাইছিলে লভলীনা বৰগোহাঁইয়ে ত' নেক্সট কুৱেশ্যন দিয়া আছে হুইচ ষ্টেট হেজ দি হায়েষ্ট এমাউণ্ট অফ টি কোনখন ৰাজ্যত আটাইতকৈ বেছি চাহ উৎপাদন হয় বুলি কৈছে সেইটো আপোনালোকৰ ৰাইট এন্সাৰ আছাম নহ'লে যদি আপোনালোকৰ অপশ্যনত দিয়া আছে বাংলাদেশ তেন্তে বাংলাদেশতো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব হ'লে যদি আছে কিন্তু আপোনালোকৰ অসমৰ যিহেতু অসমৰে কম্পিটিটিভ এক্সাম হয় ত' অসমৰ আপোনালোকৰ আছামটো ৰাইট এন্সাৰ হ'ব নেক্সট কুৱেশ্যন হোৱেন হিন্দী দিৱস চেলিব্ৰেটেড হিন্দী দিৱস কেতিয়া পালন কৰা হয় সেইটো আপোনালোকক সুধিছিলে চৈধ্য ডিচেম্বৰ তাৰিখে পালন কৰা হয় হিন্দী দিৱস ত' বন্ধুসকল আজি ছেনটি ইমানতে সামৰিছোঁ আপোনালোকৰ কেইটানো শুদ্ধ হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব এই গোটেই কুৱেশ্যনকেইটা আপোনালোকে কমেণ্ট ছেকশ্য়নত দিয়াৰ বাবে মই মেম'ৰি বেছ কুৱেশ্যন আপোনালোকৰ মাজলৈ ডিছকাছ কৰিবলৈ আগবাঢ়িছিলোঁ যদিহে আপোনালোকৰ ইয়াতে ভুল ধুতি ৰৈ গৈছে তেন্তে মাফ কৰিব আৰু কিমাননো শুদ্ধ হৈছে আপোনালোকে নিশ্চয় জনাবলৈ নাপাৰিব আপোনালোকৰ আৰু যদি কিবা কুৱেশ্যন আছে নিশ্চয় আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব মই ভিডিঅ'ৰ সহায়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰিম তো বন্ধুসকল আজিলৈ আহোঁ নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ